গৰুখুটি প্ৰকল্পৰ কাৰণে আজি এটা ঐতিহাসিক দিন। যে গৰুখুটি প্ৰকল্পৰ যেতিয়া কাম আৰম্ভ বা ইয়াত কৰিবলৈ লোৱা হৈছিল, যেতিয়া এভিকশ্যন হৈছিল, সেই সময়ত আমাৰ এভিকশ্যন কৰা মানুহেই হওক, কৃষি সৈনিকসকলক পাৰ হ'বৰ কাৰণে যেনেকুৱা এটা সমস্যা, বা আমাৰ বিধায়ক ডাঙৰীয়া সাংসদ আমি এইপাৰে থাকি নাও লৈ যোৱাৰ ক্ষেত্ৰত যিমানখিনি আমি সমস্যাৰ সন্মুখীন হৈছিলোঁ, এই সমস্যা আজি সমাধান হৈছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বৰ কাৰণে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই সময়তে যেতিয়া ইয়ালৈ আহিছিল, তাৰ অলপ দিন পিছতে, তেতিয়াই যাতায়াতৰ ব্যৱস্থাটো সুবিধা কৰি দিয়াৰ কথা কৈছিলে। আৰু সেই যে কথা কৈছিলে, আমি আজি দিনটোত আধাৰশিলা স্থাপন কৰিবলৈ পাই আনন্দিত মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে গৰুখুটি প্ৰকল্পলৈ অহা যোৱা কৰাৰ ক্ষেত্ৰত 5 মাহৰ ভিতৰত যিহেতু দলংখন সম্পূৰ্ণ হ'ব, এখন পকী দলং, গতিকে আমি অসুবিধা নোহোৱাকৈ প্ৰকল্পটো আমি আগুৱাই লৈ যাবলৈ সক্ষম হ'ব পাৰিম। কন্যাকা বহুমুখী পামভৰলিপৰীয়া, ইয়াতকৈ ৰাস্তা পদূলিৰ অৱস্থা বেয়া আছিল আৰু সমস্যা আছিল এখন নদী, যিখন নদীৰ কাৰণে 16 চনৰ 2 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া তেতিয়া বিত্তমন্ত্ৰীৰ দায়িত্বত আছিল, হেলথ এণ্ড এডুকেশ্যনৰ দায়িত্বত আছিল, যেতিয়া তেখেতক আমি লৈ গৈছিলোঁ, তেতিয়া নাৱৰে পাৰ হৈ তেখেতে তাত প্ৰায় 2 কিলোমিটাৰ খোজকাঢ়ি গৈ তেতিয়াই কৈছিল যে এই ফাৰ্মখনলৈ আমি যাতায়াতৰ ব্যৱস্থাটো সুচল কৰিব লাগিব। সেইমতে তাত ছিগনেচাৰ স্কিমত ৰাস্তা হ'ল আৰু এই দলং 16 চনত কৈ অহা কথা 21 চনৰ 2 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী হৈ তেওঁ তাত ফিটা কাটিছিলগৈ, ৰাস্তা দলং সেইবিলাকো ফিটা কাটিছিল। এতিয়া কন্যাকা বহুমুখী পামলৈ যাতায়াতৰ কোনো অসুবিধা নাই। আৰু একেই ইয়াতো আমাৰ গৰুখুটি প্ৰকল্পটো এই ব্ৰিজখন হৈ যোৱাৰ পিছত, মইতো আশা কৰোঁ আমাৰ স্থানীয় বিধায়ক ডাঙৰীয়াও মুখ্যমন্ত্ৰীক সিদিনা এখন আবেদন জনাইছে যে ৰাস্তাটোৰ কাৰণে, বিশেষকৈ ইয়াত ঐতিহ্যমণ্ডিত যি মন্দিৰ ভাগ আছে, গতিকে মন্দিৰ ভাগৰ অহা যোৱা কৰাৰ কাৰণে ৰাস্তাটোৰ কাৰণে তেখেতে এখন আবেদন দিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আশ্বাসো দিছে। গতিকে এই দলংখন হৈ যোৱাৰ লগে লগে আমি এই মন্দিৰ ভাগলৈও অহা যোৱা কৰিবলৈ আৰু গৰুখুটি প্ৰকল্পলৈ অহা যোৱা কৰিবলৈ সুন্দৰ যাতায়াত ব্যৱস্থা হ'ব। গতিকে আমি আজি গৰুখুটি প্ৰকল্পৰ প্ৰতিগৰাকী কৃষি সৈনিক, ইয়াত জড়িত প্ৰত্যেকলৈ, আমাৰ সাংসদ ডাঙৰীয়া, বিধায়ক ডাঙৰীয়া, আমি সকলোৱে আনন্দিত আৰু উপায়ুক্ত ডাঙৰীয়া এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে, সহযোগিতা কৰিছে, তেওঁলোকক ধন্যবাদ জনাই মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ বিশেষভাৱে আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰকল্পত এতিয়া আমাৰ 300ৰ ওপৰ সৈনিক আজি দিনটোত নিয়োজিত হৈ আছে। প্ৰথম অৱস্থাত হয় 600ৰ ওপৰেই আছিলে, কিন্তু বিশেষ অসুবিধাত কোনোবাই ক'ৰবাত কামত গৈছে, ক'ৰবাত গৈছে, কিন্তু 300ৰ ওপৰ সৈনিক, কেতিয়াবা 350 আহিছে, কেতিয়াবা 340 আহিছে, যে 300ৰ ওপৰ সৈনিক ইয়াত নিয়োজিত হৈ আছে। যদি কোনোবা অন্ধ মানুহ আছে, আমাৰ সফলতা নেদেখিব পাৰে। চকু থকা যিখিনি মানুহ আছে, সকলোৱে আমাৰ সফলতাৰ ছবিখন দেখিছে, কাৰণ মইতো বিধায়ক হোৱা দিন হ'ল যে বাকী সময়ছোৱাত যেনেকৈ উন্নয়নমূলক কাম হৈছিল, তাতকৈ মই 15 বছৰ বিধায়ক হৈ থাকোঁতে যিমানখিনি কাম হৈছিল, এই 7 বছৰত বা বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ 2 বছৰত যিমান দ্ৰুতগতিত কাম হৈছে, 15 বছৰতকৈ 10 গুণ বেছি কাম হৈছে এই 7 বছৰত ভাৰতীয় জনতা পাৰ্টি চৰকাৰ দিনত। আৰু মই এই সুযোগতে আজি আপোনালোকক এটা কথা ক্লিয়াৰ কৰি দিওঁ যে গৰুখুটি প্ৰকল্প এটা চক্ৰই সদায় আক্ৰমণৰ লক্ষ্য হিচাপে লয়। ইয়াত বৃহৎ টকা পইচাৰ খেলিমেলি, ইয়াত এনেকুৱাও হৈছে যে খেতি যিমান মানে টকা পইচা খৰচ কৰে, ৰিটাৰ্ণটো নহয়। এতিয়া তৰমুজৰ খেতি কৰিলে 180 টকাৰ তৰমুজ বেচিলে। এতিয়া গৰুখুটি প্ৰকল্পৰ পৰা মই এই কথাটো ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে তৰমুজ ইয়াত খেতি কৰা হোৱা নাই। সেই সময়ত যিসকল বেদখলকাৰী আছিল, ক'ৰবাত হয়তো তৰমুজ আছিলে, আমাৰ কৃষি সৈনিকসকল ইমানেই হিচাপী, ইয়াত কোনোবাই 180 টকা দি তৰমুজকেইটা কিনি দিলে সেইটোও হিচাপ ৰাখিছে যে ইয়াত কোনো তৰমুজ খেতি কৰা হোৱা নাছিলে। আৰু এটা কথা, এতিয়া উপায়ুক্ত ডাঙৰীয়াই গোটেই কথাটো তদন্ত কৰি আছে যে গৰুখুটি প্ৰকল্পৰ 1 বছৰ DC অফিচ, যে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে DC অফিচৰ জৰিয়তে গোটেই টকা পইচা খৰচ, এক্সপেণ্ডিচাৰ যিখিনি পাৰ্ট, সেইখিনি আচলতে আমি, মই বা আমাৰ বিধায়ক ডাঙৰীয়া, সাংসদ ডাঙৰীয়া, আমি কোনো জড়িত নহয়।
গোটেই ডি চি অফিচৰ পৰা তাত যদি কিবা ঘাঁহ কিনিছে, তাত যদি কিবা বস্তু কিনিছে, ঘৰ বনোৱা সামগ্ৰী কিনিছে, গোটেইখিনি ডি চি অফিচৰ তেওঁলোকৰ গাইডলাইন মতে কৰিছে, তেওঁলোকে তাৰ কাৰণে দায়বদ্ধ। কিন্তু যেতিয়া ছচাইটি ৰেজিষ্ট্ৰেশ্যন হ'ল, ছচাইটি ৰেজিষ্ট্ৰেশ্যনৰ পিছত ইয়াত চি অ' নিয়োগ কৰিছে, আমাৰ উদীপ্ত গৌতমক দিছে চি অ' হিচাপে, মই চেয়াৰমেন হিচাপে আছোঁ, আমাৰ বিধায়ক ডাঙৰীয়া আছে, সাংসদ ডাঙৰীয়া আছে, বা এক্সিকিউটিভ কাউন্সিল আছে 11 জনীয়া, যে এতিয়াৰ যিখিনি হিচাপ নিকাচ, সেই হিচাপ নিকাচৰ ক্ষেত্ৰত আমি দায়বদ্ধ। কিন্তু আমি হয় সৰু সুৰা কিছুমান বিসংগতি আছে, মোৰ যিখিনি দৃষ্টিগোচৰ হৈছে মই উপায়ুক্ত ডাঙৰীয়াক সেইখিনি দিছোঁ, উপায়ুক্ত ডাঙৰীয়াই সেইখিনি নটিচ চটিচ কৰি বৰ্তমান এটা পদক্ষেপ গ্ৰহণ কৰিছে যে কোনো যাতে বিসংগতি নোহোৱাকৈ ফুল্লি হিচাপটো হেণ্ড অভাৰ কৰিব পাৰে। ডি চি অফিচৰ পৰা এতিয়াও যদি হেণ্ড অভাৰ কৰিছে যদিও ফুল্লি হিচাপটো পূৰ্ণাংগ পৰ্যায়ত আমাক আচলতে দিয়া হোৱা নাই। মইতো আশা কৰিম এইকেইদিনতে আমি পূৰ্ণাংগ পৰ্যায়ত ছচাইটিয়ে ডি চি অফিচৰ পৰিক্ৰমা যিটো সেই সময়ৰ পূৰ্ণাংগ পৰ্যায়ত পাম। কিছু কথা কোনোবাই পে'মেণ্ট পাবলৈ বাকী আছে, যি আছে এতিয়া অৰ্ডাৰ নোহোৱাকৈ যদি কোনোবাই কাম কৰিছে সেইটোতো আমাৰ, তাৰ কাৰণে আমি ছচাইটি জগৰীয়া নহয়। এই গোটেই কথাখিনি বৰ্তমান আমাৰ মুনিন্দ্ৰ নাতে ডাঙৰীয়া উপায়ুক্ত আছে, তেখেতে গোটেই কথাখিনি চালি জাৰি চাই এটা ৰিপৰ্ট ছাবমিট কৰিব আৰু তাৰ পিছত আমি ছচাইটিৰ ফালৰ পৰা খুব সম্ভৱ বৰ্ষপুটিতে প্ৰেছ মিট দিম যে গৰুখুটি প্ৰকল্পত আমি অন্তত ছচাইটিয়ে 1 পইচা মিছ ইউজ নাই হোৱা বুলি বুকুত হাত দি কৈ আমি কেনেকৈ প্ৰফিট কৰিছোঁ, ইনফ্ৰাষ্ট্ৰাকচাৰ কি কৰিছে, গৰুখুটি প্ৰকল্পৰ ভৱিষ্যত কি হ'ব, এই গোটেই কথাখিনি আমি বৰ্ষপুটিৰ দিনটোত আমি গোটেইখিনি দাঙি ধৰিম বুলি আজি আপোনালোকৰ ওচৰত ঘোষণা কৰিলোঁ। মোৰ কিছু অসন্তুষ্টি আছে, মইতো এতিয়া ৰিপৰ্টটো নোহোৱালৈকেতো মই নকওঁ যে মোৰ কিছু অসন্তুষ্টি আছে, মোৰ সন্দেহ আছে, অসন্তুষ্টি আছে, মোৰ অসন্তুষ্টি সন্দেহটো ভুলো হ'ব পাৰে। উপায়ুক্ত ডাঙৰীয়াই যিহেতু গোটেই কথাবিলাক চালি জাৰি চাই আছে যে কোটেশ্যন কল কৰিছে নে নাই, অৰ্ডাৰ দিছে নে নাই, যিমান বস্তু ছাপ্লাই দিছে তাতকৈ বেছি পে'মেণ্ট কৰিছে নেকি, কিবাকিবি কথা কিছুমানতো আছে। এতিয়া সেই কথাখিনি উপায়ুক্ত ডাঙৰীয়াই যেতিয়া ৰিপৰ্ট ছাবমিট কৰিব তেতিয়াহে আমি আচলতে ক'ব পাৰিম কোনোবা দোষী বা আমি কৰা সন্দেহ কৰা কথাবিলাক সঁচা নে মিছা। কিন্তু মই এই কথাটোহে স্পষ্ট কৰি দিলোঁ, কাৰণ টাৰ্গেটটো মোকে কৰে নহয়, পলিটিকেলি টাৰ্গেট কৰি যিটো বিধানসভাটো কৈছে, মই সেইকাৰণে বুকুত হাত দি কৈছিলোঁ যে 1 পইচাও ইয়াত যদি খেলি মেলি হৈছে মই জড়িত নহয়, আৰু যদি জড়িত হোৱা কোনোবাই প্ৰমাণ দিয়ে মই ৰাজনৈতিক জীৱন ত্যাগ কৰিম বুলি কৈছিলোঁ। গতিকে আজিও সেই কথা মই স্থিতি স্পষ্ট যে ইয়াত যদি কিবা বিসংগতি হৈছে সেইটো ওলাওক, আৰু ছচাইটিয়ে দায়িত্ব লোৱাৰ পৰা আমি দায়িত্ব সহকাৰে কামখিনি কৰিছোঁ কোনো বিসংগতি নোহোৱাকৈ। মই এতিয়া সেই গোটেই হিচাপটো সঠিককৈ দিব নোৱাৰিম, গতিকে সেইটো আমাৰ সচিবে দিব পাৰে, কাৰণ পোৱালিও জন্ম হৈ আছে নহয়।